News Live or অনন্য অনবদ্য আৰু মননশীল অনুষ্ঠান হোমেন বৰগোহাঁইৰ সৈতে কথা বাৰ্তা হোমেন বৰগোহাঁইৰ সৈতে কথা বাৰ্তাৰ আজিৰ অতিথি গুৱাহাটী বিশ্ববিদ্যালয়ৰ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ বিভাগীয় মুৰব্বী ডক্টৰ অংকুৰণ দত্ত বিষয় স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ তুমি আজি দ্বিতীয়বাৰৰ কাৰণে আমাৰ ষ্টুডিঅলৈ আহিলা প্ৰথমবাৰ আমি আলোচনা কৰিছিলোঁ মেডিকেল টেৰৰিজম মেডিকেল সন্ত্ৰাসবাদ এটো আগতে কোনো তেনেকুৱা বিষয় এটা উত্থাপন কৰা নাছিলে অসমৰ বাহিৰত যদি কৰিছে নাজানো অসমত তুমি প্ৰথমবাৰৰ কাৰণে সেই বিষয়টো উত্থাপন কৰিছিলা আৰু আমি জানিবলৈ পোৱা মতে মানুহে খুব আগ্ৰহ সহকাৰে আলোচনাটো শুনিছিলে আজি দ্বিতীয়বাৰৰ কাৰণে তোমাক মাতি নিছোঁ তাতোকৈ মূল ভাষাত ক'ব গ'লে অলপ বেছি গুৰুত্বপূৰ্ণ যে স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ যেনেকৈ আমি অলপতে শিক্ষাৰ অধিকাৰটো মৌলিক অধিকাৰ কৰিলোঁ ঠিক এতিয়া তোমালোকে বিচাৰিছে যে স্বাস্থ্যৰ অধিকাৰটো মৌলিক অধিকাৰ হওক আৰু সেইটো কৰিবলৈ গৈ তুমি কেৱল অসমতে নহয় সমগ্ৰ ভাৰততে এটা আন্দোলনৰ সূচনা কৰিছা গতিকে এইটো ৰাইজক বুজাবলৈ বা সজাগ হ'বলৈ টিভিতকৈ বেছি উপযুক্ত মাধ্যম একো নাই গতিকে আজি আমি এই বিষয়ে আলোচনা কৰিম এতিয়া মোৰ তোমাৰ পৰা জানিবলগীয়া প্ৰথম প্ৰশ্নটো হ'ল স্বাস্থ্যৰ অধিকাৰটো মৌলিক অধিকাৰ কিয় হ'ব লাগে তাৰপৰা সৰ্বসাধাৰণ মানুহৰ কি উপকাৰ হ'ব লাভ হ'ব দ্বিতীয়তে পৃথিৱীৰ কোন কোন দেশত স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ বুলি স্বীকৃত হৈছে ছাৰ অশেষ ধন্যবাদ এই অনুষ্ঠানটোলৈ আহিবলৈ পাই আৰু এই বিষয়টো সম্পৰ্কে আমি যোৱা বছৰৰ পৰা কাম কৰি আছোঁ যে স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ হ'ব লাগে মই এটা সৰু উদাহৰণেৰে ছাৰ কথাখিনি আৰম্ভ কৰিবলৈ বিচাৰিছোঁ আজি কিছুদিনৰ আগতে মোৰ এগৰাকী গৱেষক ছাত্ৰীৰ পৰা মই এটা ফোন কল পালোঁ তেওঁ শিৱসাগৰত থাকে শিৱসাগৰৰ ভিতৰুৱা এখন গাঁৱৰ এজনী সৰু ছোৱালীৰ কথা নৱম শ্ৰেণীত পঢ়ে মই নামটো উল্লেখ নকৰোঁ বিশেষ কাৰণত সেই ছোৱালীজনী খুব এক্টিভ তাই বিভিন্ন নাচ গান কৰে কবিতা আবৃত্তি কৰে ডিবেটত নৱম শ্ৰেণীৰ ছাত্ৰী খুব মানে আগৰণুৱা ধৰণৰ এজনী ছোৱালী ছোৱালীজনীৰ দেউতাক আজি কিছুদিনৰ আগতে তেওঁৰ কেঞ্চাৰ হৈ পেলাই তেওঁৰ মৃত্যু হয় আৰু আমাৰ সাধাৰণ মিডল ক্লাছ ফেমিলি এটাত যিটো হয় তেওঁৰ ক্ষেত্ৰত সেইটোৱে হ'ল জমা কৰা গোটেই টকাখিনি শেষ হ'ল পৰিয়ালটো প্ৰায় সৰ্বশ্ৰান্ত সৰ্বশ্ৰান্ত হৈ গ'ল তেনেকুৱা এটা অৱস্থাত সেই ছোৱালীজনীৰ আজি তাৰ ছমাহমানৰ পিছত হঠাৎ গম পোৱা গ'ল যে তাইৰ দুয়োটা কিডনী বিকল হৈছে সেই ছোৱালীজনী সেই অকণমানি ছোৱালীজনী মোৰ এতিয়া ছাৰ মই আটাইতকৈ মই আগৰবাৰো কোৱাৰ দৰে মোৰ গাৰ নোম সদায় শিয়ৰি উঠে সেই কথাটো ভাবিলে সেই ছোৱালীজনীয়ে ৰাতিপুৱা শুই উঠি তাইৰ আসন্ন মৃত্যুৰ প্ৰতি তাই ৰৈ থাকে কোনদিনা তাইৰ মৃত্যু আহিব কাৰণ এই চিকিৎসাৰ কাৰণে যিমান টকাৰ প্ৰয়োজন কোনো ধৰণৰ কাৰণত তাই সেইখিনি টকা গোটাই উলিয়াব নোৱাৰে মই বিভিন্ন সহায় সহযোগিতা দিবৰ কাৰণে মই বিভিন্নজনৰ ওচৰত হাত পাতি মই কিছু টকা হয়তো দিব পাৰিছোঁ মই জানো যে সেয়া অত্যন্ত নগণ্য এতিয়া মোৰ কথাটো হৈছে সেই নৱম শ্ৰেণীত পঢ়া ছোৱালীজনীৰ এগৰাকী ভাৰতীয় নাগৰিক হিচাপে এখন কল্যাণকামী ৰাষ্ট্ৰত বাস কৰা এগৰাকী নাগৰিক হিচাপে তাইৰ এটা সুস্বাস্থ্য পোৱাৰ অধিকাৰ নাই নেকি মাজতে মই কথা এটা সুধিলোঁ অসম চৰকাৰে 5টা বিশেষ ৰোগৰ কাৰণে বিনামূলীয়া চিকিৎসা কৰা হ'ব বুলি ঘোষণা কৰিছিল হয় এইটো সেই 5টা ৰোগৰ ভিতৰত নপৰিব মই যিমান দূৰ জানো এইটো তাৰ ভিতৰত নপৰে কাৰণ ইয়াত কিডনী ট্ৰান্সপ্লেণ্টৰ কথা থাকিব গতিকে ইয়াত তুমি যিবাৰ নকৰে সেইটোৰে সন্তুষ্ট হোৱা বাকীখিনি কথা কৈছোঁ গতিকে মোৰ সেইখিনিৰ পৰা মই আৰম্ভ কৰিছোঁ যে মোৰ সেই বেদনাটো মই সদায় মই উপলব্ধি কৰিবলৈ যত্ন কৰিছোঁ আৰু এইখিনিতে ছাৰ প্ৰশ্নটো এনেধৰণে আহিলে প্ৰতি বছৰ ভাৰতত প্ৰায় 6.5 কোটি মানুহ আমাৰ বিল' পভাৰ্টি লাইনত গুচি যায় দাৰিদ্ৰতা সীমাৰেখাৰ তললৈ গুচি যায় কেৱল স্বাস্থ্যখণ্ডৰ খৰচৰ কাৰণে আউট অফ পকেট হেলথ এক্সপেণ্ডিচাৰৰ কাৰণে প্ৰতি বছৰ ভাৰতত 6.5 কোটি মানুহ দাৰিদ্ৰতাৰ সীমাৰেখাৰ তললৈ গুচি যায় ভাৰতত কেতিয়াও দাৰিদ্ৰতা নিৰ্মূল নহয় যেতিয়ালৈকে স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ হিচাপে বিবেচিত নহ'ব অকল মৌলিক অধিকাৰে নহয় স্বাস্থ্যখণ্ডত ইমান কম ধন ধাৰ্য কৰা হৈছে হয় ছাৰ সেইটো এটা ভয়ংকৰ কথা পৃথিৱীৰ চব দেশৰ তুলনাত ভাৰতৰ ক্ষেত্ৰতে বোধহয় স্বাস্থ্যৰ ক্ষেত্ৰত মঞ্জুৰি আটাইতকৈ কম ছাৰ বিশ্ব স্বাস্থ্য সংস্থাই এই ক্ষেত্ৰত কৈছে 175খন দেশৰ ভিতৰত ভাৰতৰ স্থান হৈছে 171 চব ক্ষেত্ৰতে ভাৰতৰ চব ক্ষেত্ৰতেই হয় তলৰ ফালৰ পৰা একদম প্ৰথম দুৰ্নীতি বুলি কোৱা হেপিনেছ সুখৰ কথাই বুলি কোৱা যিকোনো ক্ষেত্ৰতে সদায় ভাৰতৰ স্থান আটাইতকৈ তলত হয় আৰু এইখন দেশক লৈ ৰাজনৈতিক নেতাবোৰৰ দলবোৰৰ চিঞৰ বাখৰ গৰ্ব অহংকাৰৰ তত্ন শেষ কৰিব নোৱাৰি হয় ছাৰ
এতিয়া মই আৰু কেবাটাও প্ৰসংগ উত্থাপন কৰিবলৈ বিচাৰিছো তেতিয়া হয়তো উপস্থাপন কৰিবলৈ ভাল হ'ব উত্থাপন কৰি থাকা বলে সময়ৰ সীমাবদ্ধতাৰে মনত ৰাখি নিশ্চয় স্যার নিশ্চয় মই আৰু এটা স্যার মই ক'ব বিচাৰিছো যে আমাৰ শিক্ষাৰ অধিকাৰ 86 আমাৰ এমেণ্ডমেণ্টৰ মানে সংশোধনীৰ জৰিয়তে আমাৰ শিক্ষাৰ অধিকাৰক অনুচ্ছেদ 21 ক হিচাপে আৰ্টিকল 21A হিচাপে আমাৰ মৌলিক অধিকাৰ কৰা হ'ল ছবছৰৰ পৰা ওপৰৰ যিখিনি আমাৰ শিশু আছে তেওঁলোকে বাধ্যতামূলকভাৱে তেওঁলোকে প্ৰাথমিক শিক্ষা তেওঁলোকে লাভ কৰিব পৰা হ'ল ভাৰতবৰ্ষৰ এখন এই কল্যাণকামী ৰাষ্ট্ৰখনত 5 বছৰৰ তলৰ শিশুসকল তেওঁলোক দেশৰ নাগৰিক নহয় নেকি কাৰণ এইটোৱেই যে প্ৰতি 25 ছেকেণ্ড আমি ছাৰ প্ৰায় 25 মিনিটৰ আলোচনা কৰিম প্ৰতি 25 ছেকেণ্ডত ভাৰতত 21জনকৈ শিশুৰ মৃত্যু হয় 5 বছৰৰ তলৰ আৰু তেওঁলোকৰ বিভিন্ন গৱেষণাত দেখা গৈছে যে তেওঁলোকৰ প্ৰায়বিলাকেই প্ৰায় 50% শিশুৰ মৃত্যু হয় জন্মৰ 24 ঘণ্টাৰ ভিতৰত তাৰপিছত এই 5 বছৰৰ ভিতৰত তেওঁলোকে স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকে যিখিনি সা সুবিধা পাব লাগে সেইখিনি নোপোৱাৰ কাৰণে অকল শিশুৱেইটো নহয় মাতৃগৰাকী মাতৃগৰাকীও আৰু অসমত আটাইতকৈ বেছি ইয়াত আমাৰ গোটেই ভাৰতবৰ্ষত প্ৰায় 167গৰাকী মাতৃৰ মানে প্ৰসূতিজনিত কাৰণত মৃত্যু হয় আৰু সেই ক্ষেত্ৰত ভাৰতত 300 গতিকে ভাৰত এক নম্বৰ অসৰি অসমত 300গৰাকী মাতৃৰ মৃত্যু হয় গতিকে সেইটো এটা অন্যতম উল্লেখযোগ্য প্ৰসংগ আৰু আৰু এটা উল্লেখনীয় কথা মই ক'ব লাগিব সেইটো হৈছে যে ভাৰতখন আটাইতকৈ বেছি ডিজিজ বাৰ্ডেন কাণ্ট্ৰি পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি ৰোগীৰ সংখ্যা হৈছে ভাৰততেই স্বাভাৱিকভাৱে যে আমাৰ জনসংখ্যা বহুত বেছি সেই সূত্ৰে আমাৰ ৰোগীৰ সংখ্যাও বেছি কিন্তু আমাৰ যিটো ভাৰতবৰ্ষৰ বা পৃথিৱীৰ যিটো এভাৰেজ সেই এভাৰেজতকৈ আমাৰ ইয়াত ডিজিজৰ সংখ্যা বহুত বেছি ডিজিজ বাৰ্ডেনটো বহুত বেছি আৰু আনকি এনে কিছুমান দেশ আছে যিবিলাক সৰু সৰু মানে বা অলপমান দুখীয়া দেশ বুলি আমি ধৰি লওঁ মেক্সিকো ইণ্ডোনেছিয়া শ্ৰীলংকা বা ব্ৰাজিল এনেকুৱা বহু কাণ্ট্ৰিতকৈ আমাৰ কিন্তু ডিজিজৰ সংখ্যা বহুত বেছি মানে অনুপাত হিচাপত বহুত বেছি সেইটো এটা অন্যতম গুৰুত্বপূৰ্ণ কথা আৰু সাধাৰণতে এটা প্ৰসংগ ছাৰ এই ক্ষেত্ৰত উল্লেখ হয় যে আমাৰ চিকিৎসক নাই আমাৰ সদায় প্ৰত্যেকটো চিকিৎসাজনিত সন্ত্ৰাসৰ ক্ষেত্ৰতো আমাৰ সেই কথাটো উল্লেখ হৈ আহিছে আৰু সদায় চিকিৎসকসকলে তেওঁলোকে বাচিবৰ কাৰণে তেওঁলোকে এটা কথাই কয় যে আমাৰ চিকিৎসক নাই মই এই ক্ষেত্ৰত মই অকণমান ক'ব বিচাৰিছোঁ ছাৰ সঁচাকৈ আমাৰ চিকিৎসকৰ অভাৱ আমাৰ ভাৰতবৰ্ষত প্ৰায় 11,000 মানুহৰ বিপৰীতে এজন চিকিৎসক প্ৰায় 2,000 মানুহৰ বিপৰীতে এখন চিকিৎসালয়ৰ বিচনা আৰু প্ৰায় 90,000 লোকৰ বিপৰীতে এখন হস্পিটেল গতিকে এই আজি যদি হঠাৎ যদি কিবা কাৰণত এটা মহামাৰী হয় তেতিয়াহ'লে কেনেকুৱা ধৰণৰ এটা ভয়ংকৰ ৰূপ ল'ব সেই কথা আৰু পুনৰাই কোৱাৰ কোনো প্ৰয়োজন নাই কাৰণ এনেকুৱা এটা ছিটুৱেশ্যন তাতোতকৈ ডাঙৰ কথা ছাৰ মই এইখিনিতে উল্লেখ কৰিবলৈ বিচাৰিছোঁ ভাৰতবৰ্ষৰ যিমান আমাৰ চিকিৎসক আছে সেই চিকিৎসকসকলৰ ভিতৰত মাত্ৰ 11% মানে 110,000 মানে প্ৰায় 1,000,000 চিকিৎসক আছে বুলি কোৱা হয় তাৰে 110,000 চিকিৎসকহে আমাৰ জনস্বাস্থ্যৰ লগত জড়িত প্ৰায় 90% চিকিৎসক তেওঁলোক বিভিন্নভাৱে প্ৰাইভেট প্ৰেক্টিচ কৰে মই সেইটোক একো ক'ব যোৱা নাই কিন্তু আমাৰ জনস্বাস্থ্যৰ ক্ষেত্ৰত আমাৰ চিকিৎসকৰ সংখ্যা অত্যন্ত কম আগত যিটো পৰিসংখ্যা মই কৈছিলোঁ যে 10,000 লোকৰ বিপৰীতে এজন মাত্ৰ বা 11,000 লোকৰ বিপৰীতে মাত্ৰ এজন চিকিৎসক সেই ক্ষেত্ৰত যদি আমি চাওঁ জনস্বাস্থ্যৰ ক্ষেত্ৰত যদি চাওঁ এই 110,000 চিকিৎসকে ভাৰতৰ 90 কোটি মানুহক গাঁৱৰ মানুহক তেওঁলোকে চিকিৎসা প্ৰদান কৰে যিটো এক কথাত ক'বলৈ গ'লে সম্ভৱ কেতিয়াও হ'ব নোৱাৰে গতিকে সেইকাৰণে মাজতে আৰু এটা কথা মোৰ মনলৈ আহিছে যে ভাৰতবৰ্ষত চিকিৎসাৰ মান ইমান বেছি উন্নত আৰু চিকিৎসাৰ ব্যয় ইমান তুলনামূলকভাৱে কম যে বাহিৰৰ বিভিন্ন দেশৰ পৰা আনকি যিবোৰ উন্নত দেশ ইংলেণ্ড আমেৰিকাৰ পৰাও দুই এজন আহিছে উন্নত দেশৰ পৰাও ভাৰতবৰ্ষলৈ চিকিৎসা কৰিবলৈ আহে এইটো মেডিকেল টুৰিজিম যি নাম নতুন নামেই পাইছে অৱশ্যে এইটো মই জানো যে ইংলেণ্ডৰ যিখন মেডিকেল এছ'চিয়েশ্যন তেওঁলোকে এটা সাৱধানবাণীও দিছে যে ভাৰতবৰ্ষলৈ চিকিৎসা কৰিবলৈ নাযাবা কাৰণ সেইখন ইমান লেতেৰা দেশ তাৰ পৰা মানে বিভিন্ন ৰোগৰ সংক্ৰমণ হোৱাৰ আশংকা খুব বেছি কিন্তু এটা কথাটো সত্য যে বিভিন্ন উন্নত দেশৰ পৰাও ভাৰতলৈ চিকিৎসা কৰিবলৈ মানুহ আহে এতিয়াও দেখা যায় যে পাকিস্তানত কিবা এটা দুৰাৰোগ্য ৰোগ হ'লেই প্ৰতি বছৰে এজন দুজনটো ভাৰতবৰ্ষলৈ আহেই গতিকে ভাৰতবৰ্ষৰ চিকিৎসাৰ মানটো বোধহয় খুব তলৰ নহয় কিন্তু তুমি যিবোৰ সমস্যা কৈছা যে মানুহ অনুপাতে চিকিৎসক কম তাৰ বাজেটত মঞ্জুৰি কম ইত্যাদিবিলাক আছে তুমি এতিয়া
আমাক স্বাস্থ্য অধিকাৰ হলে এইবোৰ সমস্যাৰ সমাধান হ'ব নেকি সেইটো প্ৰসংগলৈ আহে স্যার তাতকৈ তাৰ আগতে মই আৰু এটা কথা নকলে মোৰ নহব সেই কথাটো হৈছে যে আমাৰ জি হকল চিকিৎসক আছে সেলফ মেড চিকিৎসক বহুত আছে তাৰ ক্ষেত্ৰত এটা বিশ্ব স্বাস্থ্য সংস্থাই এটা খুব গুৰুতৰ তেওঁলোকে এটা তথ্য দিছে সেইটোৰ মতে প্ৰায় 32 শতাংশ চিকিৎসকৰ শিক্ষাগত অৰ্হতা হৈছে দ্বাদশ শ্ৰেণী পৰ্যন্ত আৰু প্ৰায় 57 শতাংশ চিকিৎসকৰ কোনো মেডিকেল ডিগ্ৰী নাই আমাৰ যিবিলাক চহৰ আছে সেই চহৰবিলাকত থকা 58 শতাংশ চিকিৎসকৰহে তেওঁলোকৰ মেডিকেল ডিগ্ৰী আছে আৰু গাঁৱৰ অঞ্চলত থকা চিকিৎসক মাত্ৰ 19 শতাংশ চিকিৎসকৰহে তেওঁলোকৰ সংখ্যা খুব কম হোৱাৰ কাৰণে এইবিলাক ভেজাল ডক্তৰে সুবিধা পাইছে আৰু চৰকাৰে সেইটো নিয়ন্ত্ৰণ কৰিব চৰকাৰ এটা আমাৰ জন্য অপৰাধী এইটো কিন্তু উপায় নোহোৱা অৱস্থা হৈ আছে ছাৰ এতিয়া আমি যিটো কথা আমি বাৰে বাৰে উল্লেখ কৰি আহিছোঁ যে আমাৰ ভাৰতীয় সংবিধানৰ ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিসমূহৰ আৰ্টিকল নাম্বাৰ 38, 39E, 41, 42, আৰু 47 এই পাঁচটা অনুচ্ছেদত তেওঁলোকে স্বাস্থ্য সম্পৰ্কীয় বিভিন্ন কথা উল্লেখ কৰিছে কিন্তু আমাৰ ভাৰতৰ সংবিধানৰ যিবিলাক মৌলিক অধিকাৰ আছে সেই মৌলিক অধিকাৰত কোনো স্বাস্থ্যৰ কথা পোনপটীয়াকৈ কোৱা হোৱা নাই আৰু কেৱল মাত্ৰ 21 নম্বৰ অনুচ্ছেদ আৰ্টিকল 21 তাত কোৱা হৈছে যে আমি ৰাইট টু লাইফ উইথ ডিগনিটি আমি জীয়াই থকাৰ ভালকৈ আমি জীয়াই থকাৰ মৰ্যাদা সহকাৰে আমি জীয়াই থকাৰ আমাৰ অধিকাৰ আছে কিন্তু তাত সেই মৰ্যাদা সহকাৰে জীয়াই থকাৰ অধিকাৰৰ ক্ষেত্ৰত কেতিয়াও ৰাইট টু হেলথ বা স্বাস্থ্যৰ অধিকাৰৰ বিষয়ে কিন্তু পোনপটীয়াকৈ যিহেতু আমাৰ সময় কম মই মাজে মাজে হস্তক্ষেপ কৰিব লাগে